নীলা আকাশৰ তলত এখন সুকোমল হালধীয়া দলিচা চালে চকুৰোৱা পৰিৱেশ দূৰ দূৰণিলৈ কেৱল হালধীয়া আৰু হালধীয়া এতিয়া সৰিয়হ ফুলাৰ বতৰ চৌপাশে সৰিয়হৰ কেঁচা কেঁচা গোন্ধ শীতৰ আগমনৰ লগে লগেই আকৰ্ষিত হৈ পৰিছে নৈ কাষৰীয়া অঞ্চলসমূহ কৃষকৰ মুখত এতিয়া প্ৰাপ্তিৰ হাঁহি বিৰিঙিছে এয়া চিপাঝাৰৰ ৰাজাপুখুৰী অঞ্চলৰ এক মনোমোহা দৃশ্য যেনিয়ে চাই কেৱল হালধীয়া আৰু হালধীয়া চালে চকুৰোৱা হৈ পৰিছে প্ৰকৃতিৰ এই নান্দনিক ৰূপ সৰিয়হৰ হালধীয়া ফুলবোৰে হাতবাউলি মাতিছে সকলোকে মোৰ নাম শ্ৰী ধনবৰ নাথ আমাৰ গাঁও হ'ল ৰাজাপুখুৰী ইয়াতে কৃষকসকলৰ সকলোৱে লগ লাগি প্ৰায় 1000 বিঘা মাটি সৰিয়হ খেতি কৰা হৈছে সৰিয়হ খুব ভালে হৈছে মানুহখিনিৰ এটা মনত খুব আনন্দ আহিছে খেতি ভাল হোৱাৰ কাৰণে ইয়াতে আহি ধৰ কিছুমান ধৰ মানুহৰ মনোমোহা পৰিৱেশবিলাক চাই ভাল লাগে ৰঙামাটি নৈ পাৰত লহপহকৈ বাঢ়িছে সৰিয়হৰ খেতিডৰা কৃষকৰ সপোন যেন বাস্তৱত পৰিণত হ'ব চিপাঝাৰৰ ৰজাপুখুৰী অঞ্চলৰ প্ৰায় 120 গৰাকী কৃষকে দেখিছে আশাৰ ৰেঙনি প্ৰায় 1000 বিঘা মাটিত কৰিছে সৰিয়হৰ খেতি শীতৰ হিমচেঁচা মৃদু বতাহ ছাতিত হালিছে জালিছে চঞ্চলা সৰিয়হৰ হালধীয়া ফুলবোৰ ফুলৰ ৰেণু চুহিবলৈ মৌ মাখিবোৰে কৰিছে গুঞ্জন নীলিম আকাশৰ বুকু চুইছে এই হালধীয়া ৰঙে এই হালধীয়া বৰণে কৃষকলৈ কঢ়িয়াই আনিছে সপোনৰ সাকাৰ ৰূপ আৰু আশাৰ ৰেঙনি